আগত এই অঞ্চলত কি আছিলে সকলে জানে। আজি এই 15 বছর বা 17 বছরত বিটিসি অঞ্চলটো কেনেকৈ কেনেকৈ মানে কি অৱস্থাত আছে সেইটো সকলে জানে। মই সেইটো কৰিছে বুলি মই ডিমাণ্ড কৰিবলৈ নাযাওঁ, সবে জানে। সরকার হিসাবে আমি 15 বছরত কত কি দালান বানাইছে, কত কি রাস্তা বনাইছে, কত কি স্কুল বিল্ডিং বনাইছে বা হসপিটাল বনাইছে, এইবিলাক গোটেই কথা মই কবলৈ নাযাওঁ। কথাটো হ'ল, এতিয়াতো ময়োতো ক'ব লাগিব, যোৱাকালি ডক্টৰ হেমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই মোক মাছ ভাত আৰু খালাইগাঁৱত কিছুমান কথা কৈছিল, আপোনালোকে শুনিছে না? আপোনালোকেও শুনিছে নিশ্চয়, শুনিছে না নাই? ক যোৱাকালি ডক্টৰ হেমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই মাছভাত আৰু খালাইগাঁৱৰ মোৰ কথা কি কৈছে নিশ্চয় সবেই শুনি পাইছে। যেন হওক, ডক্টৰ হেমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই ঠেঙা আম আৰু মিঠা আমৰ কথা কৈছে, দেই কৈছে না? নাপোৱা নাই, কৈছে না পোৱা নাই? ঠেঙা আমৰ আৰু মিঠা আমৰ কথা কৈছে না পোৱা নাই? ডক্টৰ হেমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই আমি দাদা বুলি কওঁ, দাদাই নিজে মিঠা নাখায়, জানে? দাদায়ে নিজে মিঠা নাখায়। কিয় নাখায়? ৰাতিপুৱা আৰু আবেলি সি খোজ কাঢ়ি থাকে। এইটো কি বেমাৰটো? কি চুগাৰ, জানে? হেমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই দাদায়ে আমাৰ বিটিচি অঞ্চলৰ ৰাইজসকলক মানে মিঠা খাই পেলাই সব চুগাৰ বনাব খুজিছে নেকি? হা, মিঠা খুৱাই পেলাই সি নিজে মিঠা নাখায়, বেলেগৰ কি মিঠা খুৱাব বিচাৰি আছে? হা, দাদাই নিজে মিঠা নাখায়, চাহ খালেও গ্ৰীণ টি খায়। গ্ৰীণ টি কি আছে? অলপ তিতা। এইকাৰণে মই কৈছোঁ, দাদায়ে যদি ফল পা ঠেঙাৰ তিতা পায় সেইটো আগত আম পাম। ঠেঙাৰ কথাটো বাদে দে, আম ঠেঙাৰ কথা বাদে দে, দাদা যে গ্ৰীণ টি খায় এইটোতো অলপ তিতা না? তিতাই অলপ তিতা। তো এনেকুৱা তিতা আম যদি আছে আন আমি খাম। দাদাটো নিজে কৰোণা ডাক্তাৰ হ'ল, ক'ত কি আছে নিজে জানে, কি খাব লাগে নাখাব লাগে দাদা নিজে জানে। নিজে কৰোণা ডাক্তাৰ, ঠেঙা খাব লাগে না মিঠা খাব লাগে না তিঠা খাব লাগে। তো আমাৰ বিটিচি মানুহবিলাকক মিঠা খাবলৈ দিওঁ, সব চুগাৰ বনাব খুজিছে না? হ্যাঁ, চুগাৰ বেমাৰ বনাব খুজি আছে। ইমান অত্যাচাৰ, সি নিজে মিঠা নাখায় বেলেগক মিঠা খাব দি আছে, এইটো কেনেকৈ হ'ব? আপুনি আগত খাওকচোন দাদা, মিষ্টি খাওক, মিঠা আম খাওক বা কি কি মিঠা আছে, বেলেগক খাব দি পেলাই সব বেমাৰ কৰিব বিচাৰিব। দাদা কৰোণা নাথাকে সব জানে, কিন্তু এনে কৈ দিয়ে জানে সেইবিলাক কথা। আৰু কি কৈছে, আৰু কি কৈছে? নাঙলতকৈ ট্ৰেক্টৰে বেছি ভাল, ট্ৰেক্টৰ দি আজিকালি আমি আগুৱাই যাব বিচাৰিছোঁ, আগুৱাই যাব বিচাৰিছোঁ, নাঙলত কাম নাই, ট্ৰেক্টৰ দি হাল মাৰিব লাগে। দাদায়ে আৰু সুবিধা লৈছে, নাঙলটো কোনোবা ঘৰত ট্ৰেক্টৰ যদি আছে এই ঘৰত নাঙলো আছে, আৰু ট্ৰেক্টৰটো চবৰ লগত নাই। আকৌ দাদাই বিচাৰি আছে যে অসমত ট্ৰেক্টৰ চাপ্লাই দি পেলাই আৰু পইচা খামত বিচাৰিছে নেকি? এইকাৰণে ট্ৰেক্টৰ লাগে, চবৰ ঘৰতো ট্ৰেক্টৰ নাথাকে না? আকৌ ট্ৰেক্টৰ চাপ্লাই দি পেলাই আৰু পইচা খাব বিচাৰিছে বোলে? সব ঘৰত ট্ৰেক্টৰ নাথাকে, ঘৰে ঘৰে চাপ্লাই দিয়ক, সেইকাৰণে ট্ৰেক্টৰটো ভাল হৈ গৈ আছে। ট্ৰেক্টৰ কেনেকৈ ভাল হ'ব? ট্ৰেক্টৰ যদি ভাল হয় এই ট্ৰেক্টৰ থকা ঘৰত
langul tu kio thake langul tu bishi important na tractor tu bishi important bol langul tu sob bolte thake thake jar boro tractor ase tar boro to aro langul thaki hui to putu bishi bhal tractor bishi bhal hol na langul bishi bhal hol kalam oina noi tractor tu holo konto oi karone supply dibo bisari dekhi tatai অসমৰ পৰা ট্ৰেক্টৰ সাপ্লাই দিব আৰু এটাটো কেৱল তিনিটা চাৰিটা কথা কৈছে তাৰে আৰু কি বুলি কয় এইটো চাকৰি ক্ষেত্ৰ চাকৰি ক্ষেত্ৰ কেলেংকাৰী বুলি কৈছে দাদাই বিটিছে ছয় মাহ গভৰ্ণৰ ৰোল দিলে ছয় মাহ গভৰ্ণৰ শাসন হ'লে ছয়মাহ ভিতৰত এতিয়াও বিচাৰি পোৱা নাই বি টি চি বা বি পি এফ চৰকাৰে ক'ত কি কেলেংকাৰী কৰিছে আজিলৈকে এতিয়াও ওলাব পৰা নাই ছয়মাহ পাৰ হ'লেই ছয়মাহ পাৰ হ'লে কি চাকৰি কেলেংকাৰী কথা কৈছে তাতে এইটো কওঁ নক'লে ভাল আছিল আজিল অসমৰ ইমান বেয়া পি এম আৰ ডি কেলেংকাৰী এছ আই কেলেংকাৰী বা কিবা কিবি কেলেংকাৰী হৈয়ে থাকে হৈয়ে থাকে তো বি টি চিটো গভৰ্ণৰ শাসন কৰি পেলাই গভৰ্ণৰ ডাঙৰীয়া থ্ৰদি ইমান ফেৰি কৰি আছে ক'ত পাইছে আজি এটা মানুহ এৰে চোৱা নাই কোনোবা ইঞ্জিনিয়াৰো কোনোবা অফিচাৰো এৰে চোৱা নাই তাৰমানে বি টি চিত খেলেংকাৰী নাই সেইটোহে অসমৰ ইমান বেয়াকৈ খেলেংকাৰীৰ কাৰণে ইমান হুলস্থুল হৈ আছে এছ আই পি এন আৰ ডি বা মেলা বহুত থাকিব তো এইবিলাক আৰু এটাটো হ'ল যিসকলে বি টি চিত থাকিব বিচাৰে ইহঁতে দৰখাস্ত দিব পাৰিব যিসকলে বি টি চিৰ পৰা বাহিৰ যাব বিচাৰে ইহঁতে দৰখাস্ত দিব পাৰিব আমি কৈছোঁ দাদা মই কোৱা কথা নহয় দাদা নিজে কৈছে যে এছেম্বলি ইলেকশ্যনৰ আগত বি টি চিত নতুন গাঁও নোসোমাব বি টি চিৰ পৰা এটা গাঁও নাকাটিব দাদা নিজে কোৱা কথা ইয়াৰ আৰু যোৱাকালি মাছ ভাতৰ আৰু কি কথা ওলাব ৰাইজ আমি কম এইবিলাক পুৰা ৰাজনীতি বি টি চিৰ পৰা এটা গাঁও কৰ্থ নহয় বি টি চিত আৰু নতুন গাঁও নোসোমাব এতিয়া এতিয়া আজিৰ দিনত ছয়মাহলৈকে কাৰণে এছেম্বলি ইলেকশ্যনলৈকে কোনো এটা কিবা নহয় আজি যিটো ইলেকশ্যন হ'ব যিটো বি টি চিৰ ইলেকশ্যন যিখিনি এৰিয়াত দি আছে বি টি চিত সেইটোকে লৈ পেলাই নিৰ্বাচন হ'ব দাদা নিজে পাহৰি গ'ল বি টি আৰ চুক্তি কৰি আনিলে যোৱাকালি লেকচাৰী দি আছে বি টি চি ইলেকশ্যন বি টি চি ইলেকশ্যন বি টি আৰ ইলেকশ্যন ক'ব লাগিছিল দাদাই বি টি চি ইলেকশ্যনৰ কথাই কয় আৰু বি টি চিত ফটো কণ্টাক্ট চলি আছে দাদাই পাহৰিছে নাকি সেইটো দাদাই পাহৰিছে বোধহয় বি টি চিত নিৰ্বাচন হ'বলৈ কাৰণে ফটো কণ্টাক্ট চলি আছে ইয়াত চাইৰে পলাই পেলাই গৈছে এইটো কি হ'ল চাইৰেটো বাজাব নোৱাৰে চাইৰে বাজাব নোৱাৰে ফটো কণ্টাক্ট চলি আছে চাইৰে বুজাই পেলাই গৈছে বি টি চিত কোনো চাইডে বজাব নোৱাৰে মোৰ হিচাপত পুৰা কড়া কণ্ডাক চলি আছে নিৰ্বাচনৰ কাৰণে আমিও যেতিয়া যেতিয়া ময়ো অসমত বাই ইলেকশ্যন বা খাৰ্বি আংলং বা ডিমা হাছাৱৰ যেতিয়া নিৰ্বাচন হয় এই সময়ত ময়ো গাড়ী দি বহুতবাৰ কেম্পিং কৰিব গৈছে এম পি বাই ইলেকশ্যন এম এল এ বাই ইলেকশ্যন এইবিলাকত মইতো চাইডে বজা নাই থাকিম তেতিয়া আমি একেলগে আছিল কংগ্ৰেছৰ সময়ে হওক বিজেপি সময়তে হওক বিজেপি সময়তে এতিয়া বাই ইলেকশ্যন নাই কংগ্ৰেছৰ সময়ত যেতিয়া হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াও কংগ্ৰেছত আছিলে বাই ইলেকশ্যন আৰু কাৰ্বি আংলং আৰু ডিমা হাছাৱৰ জিতি ইলেকশ্যন এই সময়ত এইবিলাকত ফটো ফটা চলি আছে আমি চাইলে ফটো দিয়া নাই বা নাপায়ে যিহেতু এই অঞ্চলটো কদক কণ্ডাক্ট চলি আছে যোৱাকালি আহিছে আৰামত ঠাইৰে পাতে দিলে কি বুলি
saya padu mana lagi, aho camping kau boleh lagi se, aku boleh lagi, BJP kota se, BTC tu, BJP parti se, ini macam camping kau boleh lagi, amal kau boleh kau lagi, kalau kau tengah macam tu dia, mesuji aku tak. Nizir mitha na khai, belakang khabu dia se, ha? Belakang khabu dia se. Mitha khale je sugar boy, ni nizir zani. Kita belakang sugar puri puri kau ni, mitha khabu dia se. Ami tu dadai bisari pula ami ke bol, tengah potato pate, tuju cita tengah se, oh am se, itu kira ya, kamu. Cita tu ada bisibah. Dada nizir corona datuk boleh sok jadi boya uki kumpul. Hey, buat apa sih? Tomoi, bidai lom, jua kali dada ini mungkin sekiranya kotak kuisi, upai nai boyo reply di bola ibu, mulai hamba di bilang pabrik yang mau bohul buji bopal. Jadi jua kali tu, teman tu sosama tangore ini pun ada kuisi apa, apri kipoi. Itu budi bola, tapi kalau ni boy itu kotor tu diboy lagi mana? Biar tu bola, nak biar bisa, kotor dia tu, kotor dia tu biar bisa.